নমস্কার, এই মুহূর্তত সবাতোকৈ এটা গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। 5 দিনৰ বাবে স্কুল কলেজ বন্ধ ঘোষণা কৰা হৈছে। ডেংগুৰ ভয়াৱহ সংক্ৰমণৰ বাবে এবাৰ কাৰ্বি আংলঙতে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এটা বিগ ব্ৰেকিং এই মুহূৰ্তত টাইমেটো দৰ্শকসকলৰ বাবে লৈ আহিছো। আজিৰ পৰা 5 দিনলৈ বন্ধ স্কুল কলেজ। শেহতীয়াকৈ কাৰ্বি আংলঙত ভয়ংকৰ ধৰণ কৰিছে ডেংগুৱে, তাৰ বাবে 5 দিনলৈ বন্ধ ঘোষণা কৰা হৈছে বিদ্যালয় মহাবিদ্যালয়। 7 নৱেম্বৰৰ পৰা 12 নৱেম্বৰলৈ সকলো চৰকাৰী বেচৰকাৰী স্কুল কলেজ বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসনে। ডিফু প্ৰশাসনে গ্ৰহণ কৰিছে গুৰুত্বপূৰ্ণ জৰুৰী সিদ্ধান্ত। অসমৰ ইতিমধ্যে ভয়ংকৰ ৰূপ লৈছে ডেংগীয়ে। কাৰ্বি আংলঙত শেহতীয়াকৈ ডেংগীত আক্ৰান্তৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে। 3 জনকৈ লোকৰ মৃত্যু হৈছে ডেংগীত আক্ৰান্ত হৈ, আৰু তাৰ পাছতেই প্ৰশাসন গঠুৰ হৈ পৰিছে। আৰু ডিফু পৌৰসভাৰ লগতে জিলাখনৰ সকলো শিক্ষানুষ্ঠানলৈ জাৰি কৰা হৈছে বন্ধৰ জাননী। বৰ্তমানলৈকে পাৰ্বত্য জিলাখনত 338গৰাকীৰ দেহত ধৰা পৰিছে ডেংগী। 3 জনকৈ লোকৰ মৃত্যু হৈছে, তাৰ পাছতে তৎপৰ হৈ পৰিছে প্ৰশাসন। জিলা প্ৰশাসনৰ ফালৰ পৰা এই কঠোৰ স্থিতি গ্ৰহণ কৰা হৈছে। জনাইছে এই মুহূৰ্তত সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ, ডেংগীৰ ভয়ংকৰ সংক্ৰমণ, যাৰ বাবে ডিফু প্ৰশাসনে জৰুৰী সিদ্ধান্ত গ্ৰহণ কৰিছে, বিদ্যালয় মহাবিদ্যালয় বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। 338গৰাকী লোকৰ দেহত ডেংগী ধৰা পৰাৰ পাছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ডিফু পৌৰসভাৰ লগতে জিলাখনৰ বিদ্যালয় মহাবিদ্যালয় বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। 5 দিনৰ বাবে বিদ্যালয় মহাবিদ্যালয় বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ইয়াৰ উপৰি ঘৰে ঘৰে গৈ স্বাস্থ্য পৰীক্ষাৰো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু জনাইছো শেহতীয়া আপডেট যে 5 দিনলৈ স্কুল কলেজ বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসন। আমি সেই খবৰ জনাইছো। আৰু 7 নৱেম্বৰৰ পৰা 12 নৱেম্বৰলৈ সকলো চৰকাৰী বেচৰকাৰী স্কুল কলেজ বন্ধ ঘোষণা কৰিছে প্ৰশাসনে। এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে, এটা জৰুৰী সিদ্ধান্ত গ্ৰহণ কৰিছে। আমি সেই খবৰ জনাই আছো, ডিফু প্ৰশাসনে গ্ৰহণ কৰিছে জৰুৰী সিদ্ধান্ত। ইতিমধ্যে ডেংগুৰ ভয়ংকৰ সংক্ৰমণৰ পাছতে জৰুৰী সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু অসমৰ এই পাহাৰীয়া জিলাখনত ভয়ংকৰ ধাৰণ কৰিছে ডেংগুৱে। শেহতীয়াকৈ কেইবাজনো আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে, 300 ঘৰ অতিক্ৰম কৰিছে। আৰু ডিফু চিকিৎসা মহাবিদ্যালয়ৰ ইজনৰ পাছত সিজন ৰোগীক ভৰ্তি কৰোৱা হৈছে। আৰু 3 জনকৈ ৰোগীৰ মৃত্যু হোৱাৰ পাছতে জৰুৰী সিদ্ধান্ত গ্ৰহণ কৰি বিদ্যালয় মহাবিদ্যালয় বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু ঘৰে ঘৰে স্বাস্থ্য পৰীক্ষাৰো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, সেই খবৰ আমি জনাইছোঁ। ডিফু পৌৰসভাৰ লগতে জিলাখনৰ সকলো শিক্ষানুষ্ঠানলৈ প্ৰশাসনৰ ফালৰ পৰা এই জৰুৰী সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু আজিৰে পৰা 5 দিনলৈ স্কুল কলেজ বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। 7 তাৰিখৰ পৰাই জৰুৰী সিদ্ধান্ত গ্ৰহণ কৰিছে ডিফু প্ৰশাসনে।